পাটৰ কাপোৰ যে পিন্ধিবলৈ কেনে পাওঁ, জাপি ধৰে থাকে। যাওঁ আজি লগৰ এজনী ভনীয়েকৰ তুলনি বিয়া আছে, খাই আহোঁগে যাওঁ। ওলাই মেলি গ'লেহে অলপ আৰু ষ্টাইল কৰা হয়, নহ'লেতো ইমান ষ্টাইল কৰিবলৈ কেনে পাওঁ। বতৰটো আজি ভাল পিছে দেই, বৰষুণ চৰষুণ নিদিয়ে চাগে, অকণমান হাৱা খাতিও মাৰি আছে। অঁ মহাৰাণী, কোনফালে ওলালি হয়নে? ঘৰত ইমানবোৰ কাম পৰি আছে, ইমান ষ্টাইল মাৰি ক'ত ওলাইছা তই? ক'তনো ষ্টাইল মাৰিছোঁ, অতদিন হ'ল ভালকৈ পিন্ধি উৰি ওলোৱাই নাই, আজি ওলাইছোঁ। মোৰ লগৰজনী ভনীয়েকৰ তুলনি বিয়া আছে। থ গাঁৱে গাঁৱে গৈ তুলনি বিয়া খাই ফুৰিব নালাগে। আজি পিঠাগুড়ি কেইটামান খুন্দিম বুলি ভাবিছোঁ, ঢেঁকীত অলপ দি দিবি, অকলে অকলে মই নোৱাৰোঁ, আৰু ঘৰত ঢেৰ কাম পৰি আছে। মই কৰিম নি অকলে অকলে এতিয়া? কি ই, মই যে ঢেঁকী দিব নোৱাৰোঁ পাই, ঘৰত মই সদায় মিক্সিত পিঠাগুড়ি খুন্দো, ভৰি বিষাই যাবগৈ, মই নোৱাৰোঁ দেই। ঢেঁকী দিব নোৱাৰ, পিছত যেতিয়া সেই পিঠাগুড়ি চিঠাগুড়ি খুন্দিম, গালে গালে বাতিয়ে বাতিয়ে তইহে খাবি আগতীয়াকৈ। মই নোৱাৰ বুলিছোঁ, নোৱাৰ আজি তই ওলাই যাব ঘৰৰ পৰা, ঘৰত দেৰি কাম আছে, পৰ্দা চৰ্দাও ধুবলৈ আছে। নহয় আপুনি অকণমান বয়সত মোতকৈ ডাঙৰ কাৰণে বেছি ৰাজত্ব নচলাব আকৌ দেই, আপুনি যেনেকৈ এখন ঘৰ বোৱাৰী ময়ো সমানেই অধিকাৰ, মোক তেনেকৈ আপুনি চাকৰ খুটাব নোৱাৰে নহয়। অঁ হয় হয়, মই জীয়াই থাকোঁতে মোৰ মানুহটোলৈ গুচি আহিলি, তেজ খাতি দেখিবলৈ মন নাযায়, কোনোবা এদিনাখন একদম ঘৰৰ পৰা গতিয়া গতিয়া উলিয়াব নোৱাৰোঁ যদি মোৰ নামো পদুমী নহয়। অঁ মোক এখেতে আনিছে কাৰণেহে মই আহিছোঁ, মই কিবা নিজে অহা নাই নহয়, কথা নক'ব তেনেকৈ। আৰু মই এতিয়া বিয়াখন খাই আহোঁগৈ, তাৰপিছত যি কৰিব লাগে কৰি দিম বাৰু, কথা নুশুন তাৰমানে। মই এইখন বিয়ালৈ যাবই লাগিব, মোৰ বেষ্ট ফ্ৰেণ্ডৰ ভনীয়েকৰ বিয়া, তুলনি বিয়া, মই নগ'লে বেয়া পাব আৰু মোক সজাবলৈ কৈছে, মই যাওঁ। নাই দেখিছা, এই উৎপাতটো বেছি হৈছে, মোৰ কথা নুশুনা হৈছে একদম, প্ৰথম আহোঁতে খুব ভয় কৰি আছিলে মোলৈ, আজিকালি একদম বৰ বৰ কথাও, নেযাবলৈ ক'লে একদম গৈহে এলে, দেখিছেনে? খেতিজনী দেখিলে খং উঠে, চুলিকোচাত ধৰি একদম জপনা বাহিৰ কৰি দিবলৈ মন যায়, বাধ্যত পৰিহে মনে মনে আছো। নকব আৰু কলিপেহী, ইমান মনা কৰিলো বোলো আজি নেলাগেচোন থ যাব, যাওঁ বোলে মোৰ লগৰ এজনী ভনীয়েকৰ বোলে তুলনি বিয়া আছে, একদম উচাত মাৰি গুচি গ'ল হেও। মই ক'লো বোলো আজি সেই ঢেঁকীটো দি দিবি, পিঠাগুড়ি কেইটামান খুন্দিম, মই নোৱাৰো বোলে মিক্সিত খুন্দিবহে পাৰিম বুলিছে। কি কৰিম কওকচোন কলিপেহী, একো উপায় নাইকিয়া হৈছে, গালি দিলেও লাজ নাই, কাম কৰিবলৈ দিলেও নকৰে, ইটো সিটো কৈ পেলাই যি টি ভয় খাই থাকোঁ নহয় মই, আজিকালি পাত্তাই নিদিয়ে, প্ৰথম কেইদিন বৰ ভয় খাইছিলে আকৌ। হাজাৰ গালি পাৰিলেও দম দিলেও মই আকৌ সেইবোৰ কৰিব নোৱাৰোঁ পাই, সেইকাৰণে দিগদাৰ, গতিয়াই মেলি দিবগৈ নোৱাৰোঁ আৰু মানে, সেইকাৰণে নোৱাৰোঁ পাই। কিবা বুদ্ধি বাধা অকণমান দিয়কচোন, এইজনীক ঘৰৰ পৰা উলিয়াবলে, এই জেলেপীজনীক একদম ঘৰৰ পৰা একদম উলিয়াই দিবলৈ মন যায় মোৰ। বৰ ধুনীয়া বুদ্ধি দিছে পাই কলিপেহী, মই যে ভবাই নাই, মোৰ মগজটো ইমান ঢুকিয়ে নাপায়গে পাই, আপুনি পিছে কি মন কৰি আহিলে? আলু নাইকিয়া হল, ভাত কিটা বনাবলৈ দেখিছো আলু নাই নহয়, বাৰীয়ে ডাংবডি দুডাল
কিনি আনিছিলো। তাৰপিছত এই আলুগুটি কাটিবলৈ লৈছোঁ লোকে নাই নহয় পাই মই বোলো পদুমি ওচৰতে বিচাৰি আনোগে। সেইটো কথা অঁ সেই আলুগুটি আছে বাৰু আহক এচাহ পানী এটা খাই যাব বোলো। আলুগুটি দুটা দিলে হ'ব বেছি নালাগে সলনিলে নিওঁ ভিকু দোকানৰ পৰা সেই গধূলি পাত বজাৰ কৰিলে দি থৈ যামহি বাৰু। আমাৰ বুঢ়াটোৱে আকৌ মোক গালি পাৰিছে বোলে সেই নালাগে খাওঁ বোলে বিচাৰি যাব বিষাৰি জাত চব এই চব বোলে লোকৰ ঘৰত বোলে সেই খোজা নিয়মটো নগ'ল আৰু বোলে তোমাক উৱা বোলো পদুমি পাহে খোজোগে বোলো পদুমিয়ে বেয়া নাপায় হেৰু সেইদে বুলি কৈ থৈ আহিছো। অঁ টুনা আপোনাকনো কেলে বেয়া পাম বাৰু যি টি আপুনিও দিয়ে থাকে পেহাৰ যে বেছি কয় আৰু পাই বলক পিছফালে বলক। অ বল বল দুপৰীয়া সময়ত কেয়া চাহ পানী এটোপা পালে যে ভাল লাগে মনটো পাই কলিপেহীয়ে বৰ মজা পুঠিটো দিলে দেই চাহ তাহ খাই পঠিয়ালো কলিপেহী জেলেপিয়ে এযোৰ কাপোৰে চবতকৈ ভাল পায় এতিয়া টুকুৰাটুকুৰিকৈ ফেললোঁ মই মাজে মাজে কাটি থৈ দিছোঁ এতিয়া ওলটাই গালিহে দিম কাপোৰযোৰ কিহৰ কাৰণে এনেকৈ ফালি দি বুলি এতিয়া বৰ মজা লাগিব কাপোৰযোৰ নষ্ট কৰিলি বুলিকে ঠিকছে গালি পাৰিম আৰু তাৰভাগৰ কাপোৰ এযোৰ চেছ বখান্দি দি থাকিলে কিজানি যায়গৈ তালি টোপোলালৈ মাকৰ ঘৰলৈ সেইখাতিহে ভাবি আছোঁ আৰু সতিনী ভাত খাব নোৱাৰোঁ আৰু পাই সতিনী ভাত খোৱা টান আছে কলি পেহীয়েনো ক'ৰ পৰানো আইডিয়াবোৰ পায় আৰু জানো পাই মানুহজনী বেলেগ টেঙৰ আকৌ মই আকৌবোৰ ভাবিবই ন চাওঁ এতিয়া বাহিৰলৈকে জেলেপীজনী হাৰাম জাতিজনী অহালৈ ৰখি থাকোঁ তাই একেবাৰে আহিবই নোৱাৰা হ'ল বিয়া খাবলৈ গৈ আগবেলাতে গ'ল এতিয়ালৈকে অহা নাই অকণমান বাহিৰলৈকে ওলাই যাওঁচোন আহিছে নেকি চাওঁগৈ অহাৰ লগে লগে একদম আৰম্ভ কৰি দিম আৰু কাজিয়াখন বান্দালৈ ওলাই যাওঁচোন অকণমান বিয়াখন খাই আহিলোঁ দেই বহুত ভাল লাগিলে অকণমান বহি দিলোঁ দেৰিলৈকে কি দৰকাৰ ইয়াত কাম কৰি থাকিবলৈ পদুমিজনীৰ লগত দেখিব মানে যায় মোক দেৰি কওঁ বুলিয়ে কৈছোঁ কি দৰকাৰ মোৰ পিঠা গৈ ফুৰি থাকিবলৈ সেইসোপা মই নাখাওঁ এনেও তাই আকৌ মোক ঘৰৰ পৰা ওলাই যাবলৈ কয় সতিনী ভাত নাখায় হেনো সতিনী ভাত নাখাই যদি ওলাই গ'লে হ'ল লাটোক লৈ পেলাই সান্দিয়া খাই থাকিম মই একেবাৰে উফ বৰ ভাগৰ লাগিছে কাপোৰযোৰ সলাই লওঁ মোৰ ইমান ধুনীয়া কাপোৰযোৰ মোৰ যোৱা কাপোৰযোৰ কি হ'ল গোটেই ফুটা ফুটা ওলাই আছে যে কাপোৰযোৰ ইমান ডাঙৰ ডাঙৰ মোৰ ইমান মন পচন্দৰ চবতকৈ ভাল কাপোৰযোৰকে এনেকৈ কোনে কৰিলে বাৰু কোন তেজ খাতি হেঁপাই খাতি এইবোৰ কাম কৰিছে বাৰু কি হ'ল কেলে ৰাউচি জুৰি আছ তোৰ মাতটো যে শুনিবলৈ মন নাযায় গম পাইছানে বৰ টেকটেকীয়া তোৰ মাতটো কিবা চিঞৰি মে মই নথকা অৱস্থাত যদি মোৰ কাপোৰ ফালি চিৰি পৰি থাকে ৰুমৰ ভিতৰত মই মাতিবই লাগিব এই কাপোৰযোৰ কোনে ফালিলে ৱাই মই কেনে কওঁ কোনে ফালিলে হৰি হৰি আৰু আচৰিত কুলক্ষণীয়া দেই ভালকৈ ভৰাই কৰি নথবি নিগনিয়ে কুটিলে চাগে হ'ব আৰু দিয়ক ইমানো অকৰা নহয় কেঁচিয়ে কটা নিচিনাকৈ সমানে সমানে নিগনিয়ে নিকুটে নহয় আৰু ৰাতিপুৱালৈকে কাপোৰযোৰ ভাল আছিলে ইমান সোনকালে নিগনিয়ে তেনেকৈ সমানে সমানে কুটিলেনে আপুনিয়ে ফালিছে মই গম পাইছোঁ ঐ হে আমজাতি তেনেকৈ কথা নকবি আকৌ বেছি একো নোকোৱা কাৰণে চল পাইছ নেকি মূৰত উঠি নাচিবলৈ আহিছ হে চিনি পোৱা নাই মোক চৰিয়াই দিম হত্যাত পৰিবিগৈ আকৌ কিহতে কামোৰ তোৰ ভাগৰ কাপোৰ ফালি থাকিবলৈ কোনে ফালিব নহ'লে হে কোনে কাটিব আপুনি নাই কৰা যদি আপোনাৰ ল'ৰাটোৱে কৰিলে অঘাই টংটোৱে একদম স্থিৰে নাথাকে নহয় খুওৱা কথা কৈছোঁ এনেকৈ কথা নকবি তই বুজিছ নাই মোৰ ল'ৰাৰ কথা তেনেকৈ নকবি মই ল'ৰাক ইমান বেয়া শিক্ষা দিয়া নাই মোৰ ল'ৰাই নাই কটা তোৰ ভাগৰ কাপোৰ তই নিজে ভালকৈ নথবি অলপমান কুলক্ষণীয়া জাতবোৰ এইবোৰ পিন্ধি নোপোৱা জাত আগতে পিন্ধিবলৈ হাঁহ কাপোৰ হাঁহ কানি আমাৰ এখেতলৈ অহাৰ পিছত জোৰে জোৰে পাতা কাপোৰ জোৰে জোৰে কাপোৰ একেবাৰে একদম সেই কিনিয়ে থাক ইমান পইচা ক'ত পাওঁ হে এখেতৰ পকেটৰ পৰা সেই পইচা মাৰি মাৰি সেইবোৰকে কিনি থাকগৈ গৈ অঁ মোক দিবই লাগিব তেখেতে বিয়া পাতিছে যেতিয়া আপুনিও সেই পত্নী তেওঁৰ ময়ো আপুনি ডাঙৰ যেনিবা মই সৰু মই পইচা নলম কেলে তোক খাই লওঁ আই খাই লওঁ এইকেইদিনতে তোক মই বেছিদিন ৰাখোঁ এখন ঘৰত গতিয়াই যদি বাহিৰ কৰিব নোৱাৰোঁ মোৰ নামো পদুমি নহয় বাৰু দেখিম মোক কেনেকৈ এখন ঘৰৰ পৰা উলিয়াব পাৰে দেখিবি নহয় দেখি থাকিবি ৰহ ক'ৰ পানী ক'লে যায় ময়ো চাই আছোঁ যাওঁ এইযোৰ কাপোৰযোৰ দলিয়াই পেলাই থওঁগৈ বাহিৰত খালত পেলাই দিওঁগৈ নালাগে কাপোৰ চাপোৰ মোক কাক ইমান খং কৰি দেখাইছ হে কাক খং কৰি দেখাইছ তই ভাল মানুহ হোৱা হ'লে নহয় এজনী থাকোঁতে এটালৈ বিচাৰি নাপালি আৰু দৰা বিচাৰি নাপালি হে এই ঘৈণীয়া ক্লাছ চলি থকা মানুহটোহে পালিগৈ গৈ পেলাই
লাহেলেহে ওলাই যাওঁ। একদম আহি পাইছোঁহে, বকিবলৈ আৰম্ভ কৰিয়ে দিলে। দেখিছেনে বন্ধুসকল, এজনী জেলেপী আকৌ মোৰ সতিনীজনী তেজপাত খাবলৈ আহিলে আৰু মোৰ তেজপাত চুহি চুহি খাইছে আৰু মই কৈছোঁ নহয় একদম চব কথাতে একদম তাই কেনেকুৱা কৰি থাকে আপোনালোকে গমহে নাপায়। সেইখাতে এটা কাপোৰ যদি কাটি পেলালোঁ, মোক একদম মানে সেই জীৱনটো শেষ কৰিলে এজনী। কত বস্তু চুৰ হ'ল নহয় এজনী অহাৰ পৰা, মোৰ ভাগৰ একদম সেই কি বুলি কয় মণি মুকুতা পৰা আদি কৰি চেণ্ডেল তাৰপিছত ব্লাউজ এইজনীয়ে চুৰ কৰিছে, নাইকিয়া হৈ হৈ জানিহে পায় বস্তুবোৰ। বন্ধুসকল, পিছে আজিৰ খণ্ডটি চাই আপোনালোকে কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব, আৰু যদিহে ভাল পাইছে লাইক এটাও কৰি দিব, আৰু আগলৈ কি হ'ল খণ্ডবোৰ চাবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো দবাই লওক। ঘণ্টা বটনটো দবালেহে আমাৰ খণ্ডবিলাক লগে লগে চাবলৈ পাব।